Banpani, Bibino Tide or Homot, Gohpur, Driso, Gohpur, Banor Tando Baramo, Samodo Sotrongor, Barani Pani, Utualo Gusapoki Dolong, Gohpur Nagar, Rec Number Ward, Etia Jolamogno, Onsol Baki Kotorkobani, Jarikuris Aroki Prahone, Anfale Postum Pranto, Paharia Brahmajan, Nur Hong Hari, Rub de Kaguse, Sotronge Hok, Baharia Brahmajan, Pony Hok, Etia, Ed Horne, Iman, Desi Hoki Hali Horpurise. Banpani উপস্থি পৰিছে যে বিভিন্ন ঠাই উটুৱাই লৈ গৈছে বা ইয়া ব্ৰিজ এখন খহুৱাই লৈ গৈছে আৰু এই ধৰণৰ পৰিবেশ এতিয়া ঠায়ে ঠায়ে অসম বিভিন্ন ঠাইত বানপানীৰ তাণ্ডৱ আৰম্ভ হৈ গৈছে জনগায় কক বা হোজায় কক বা পশ্চিম কাৰ্বি আগলংৰ কথাই কক বা করিমগঞ্জৰ কথাই কক গহপুৰৰ এই মুহূৰ্তত দৃশ্য গহপুৰত বানৰ তাণ্ডৱ মধ্য সত্ৰংৰ বাহনী পানীয়ে এখন পকী দলঙেই উটুৱাই লৈ গৈছে পানী বাঢ়ি আছে আৰু পানীৰ এই ধৰণৰ ফুট চাও কিমান শক্তিশালী ফুট অঞ্চলবাসী সতৰ্ক হৈ থাকিবলৈ আৰক্ষী প্ৰশাসনে নিৰ্দেশনা দিছে আহ্বান কৰিছে আনফালে পশ্চিম প্ৰান্তত পাহাৰীয়া ব্ৰহ্মজান নৈখন আছে সেই ব্ৰহ্মজান নৈখন এনে পাহাৰীয়া নৈ কিন্তু এতিয়া এই বাৰিষা কালত বা যেতিয়া বৰষুণ বেছি হয় এই ব্ৰহ্মজান নৈখনে কিন্তু বৰ সংখাৰী ৰূপ ধাৰণ কৰে প্ৰত্যেকবাৰে পুনপটিয়াকৈ আমি কিছু আপোনালোকক দৃশ্য দেখাবলৈ যত্ন কৰিম তাত কিন্তু গহপুৰত প্ৰত্যেকবাৰে গহপুৰত এই ধৰণৰ এটা পৰিবেশৰ সৃষ্টি হয় বিভিন্ন ঠাইত পানী হুমায় আৰু গহপুৰত এবাৰ এখন এখন গুৰুত্বপূৰ্ণ দলং এখন উটুৱাই লৈ গৈছে এখন পকী দলং এখন উটুৱাই লৈ গৈছে বানপানীৰ শক্তি পানীৰ ফুট আৰু প্ৰবল ফুট গহপুৰত বানৰ তাণ্ডৱ মধ্য সত্ৰংৰ বাহনী পানীয়া এখন দলং পকী দলংখন উটুৱাই লৈ গৈছে গহপুৰ নগৰৰ এক নম্বৰ ৱাৰ্ড এতিয়া কিন্তু পানীৰ তলত গহপুৰ নগৰাঞ্চলত এতিয়া বিভিন্ন ঠাই পানী সোমাইছে ঘৰে দুৱাৰে যাতে পানী সোমায় আচলতে তাত কোনো ৰূপৰ যাতে ক্ষয় ক্ষতি নহয় তাৰ বাবে প্ৰশাসনে বিশেষকৈ অঞ্চলবাসীক সতৰ্ক হৈ থাকিবলৈ আহ্বান কৰিছে আৰু আনহাতে বৰষুণো অব্যাহত আছে ইফালে পশ্চিমাঞ্চলৰ যিখন ব্ৰহ্মজান নৈ সেইখন নদীও খুব উফন্দি উঠিছে বা শক্তিশালী ৰূপত প্ৰবাহিত হৈ আছে যাৰ পৰিপ্ৰেক্ষিতত এতিয়া শংকাত গহপুৰবাসী আৰু পুনপটিয়া কৈ এই মুহূৰ্তত আমি গহপুৰৰ আৰু অধিক খবৰ জানিম কিছু পুনপটিয়া শেহতীয়া দৃশ্যাংশ আমি লৈ আহিছোঁ দৰ্শকৰ বাবে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক পলাশৰ সৈতে পলাশ খুব কিন্তু উদ্বেগজনক হৈ আছে নগৰাঞ্চলৰ বিভিন্ন ঠাইত ইতিমধ্যে পানী সোমাইছে এখন দলং এখন পকী দলং এখন উটুৱাই লৈ গৈছে দৃশ্যাংশ আমি দেখুৱাই আছোঁ প্ৰকাৰ সকলোকে দিহহাৰা কৰি তুলিছে সত্ৰংৈ কিছু সময় পূৰ্বে যিখন পকী দলং আছিল অৰ্ধাংশ উটুৱাই লৈ গৈছে আধা তললৈ বহি গৈছে আৰু যি গহপুৰৰ ব্ৰহ্মজান অঞ্চল আছে ব্ৰহ্মজানৰ দৰিয়াঘাটৰ যি মথাউৰি বৃহৎ অংশ ইতিমধ্যে উটুৱাই লৈ গৈছে মই পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম আৰু সকলোফালে গহপুৰৰ বিভিন্ন প্ৰান্তত যদি হাতীবন্ধিয়া কওঁ আমজাৰণী কওঁ আৰু ইত্যাদি বিভিন্ন অঞ্চলত এতিয়া ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে প্ৰশাসনৰ লোকসকল আহি ৰাইজক নিৰাপদ স্থানলৈ যাবলৈ কৈছে আৰু বিভিন্ন লোকসকলৰ ঘৰ দুৱাৰ সকলোবিলাক এক প্ৰকাৰৰ পানীয়ে ভৰি পৰিছে আৰু মোৰ কিছু দূৰত আগত এক ভয়াৱহ পৰিস্থিতি হৈ আছে এই স্থানতে ব্ৰহ্মজান দৰিয়াঘাট আৰু ইয়াতে মাথাউৰি এফালৰ পৰা ছিঙি নিছে এয়া তীব্ৰ সোঁত পানীৰ আৰু ৰাইজৰ এক প্ৰকাৰ নাথল নাজল অৱস্থা আনফালে গীতাশ্ৰী চাওক যিসমূহ কৃষিভূমি আছিল সকলোবিলাক শালি ধানৰ কঠীয়া সিঁচিছিল সেই সকলোবিলাক এতিয়া পানীৰ তলত গছ গছনি উটুৱাই লৈ লৈ গৈছে পানীৰ সোঁতত ৰাইজৰ এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে স্থানীয় ৰাইজ আছে আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ এতিয়া বৃহৎ ক্ষতি হৈছে ৰাইজৰ মথাউৰি ভাঙিছে কেনেকুৱা এক পৰিস্থিতিৰ সৃষ্টি হৈ আছে পৰিস্থিতি মানে কি ক'ব এতিয়া আৰু মানে নদীৰ পানীয়ে আমাক একেবাৰে গোটেই মানে পথাৰৰ পৰা মানে আগি পিনে পুখুৰীলৈকে গোটেই একেবাৰে ডুবাই পেলাই ৰাখিছে খেতিভূমি কৃষিপথাৰ শস্য আছিলে অঁ আছিলে কঠীয়া আছিলে কঠীয়া এতিয়া মানে ৰুব সাতৰ আগতে মানে ৰুম বুলি মানে ভাবিছিলোঁ এতিয়া গোটেই মানে পানী তলতে আছে ঘৰ দুৱাৰত পানী সোমাইছে অঁ সোমাইছে ঘৰ দুৱাৰতো এতিয়া পানী পূৰা পানী হৈছে মানুহৰ এক প্ৰকাৰৰ অৱস্থা নাইকিয়া নিচিনা হৈছে অঁ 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 মানুহ একেবাৰে মানে একদম অসুবিধা হৈছে ভীষণ অসুবিধা হৈছে পলাশ তাত প্ৰশাসনে কিয়নো তাত আশ্ৰয় যিহেতু ঘৰত পানী সোমাইছে আশ্ৰয় শিবিৰৰ নিশ্চয়কৈ ব্যৱস্থা কৰিব লাগিব সেইবোৰ কেনেকৈ কৰিছে প্ৰশাসনে নিশ্চয়কৈ গীতাশ্ৰী এইডোখৰতে উল্লেখযোগ্য কথাটো হ'ল যে গহপুৰত যি পাহাৰীয়া নৈসমূহে তাণ্ডৱৰ সৃষ্টি কৰে বেছি সময়ৰ কাৰণে কিন্তু নাথাকে দুঘণ্টা বা তিনি ঘণ্টা সময়ৰ কাৰণেহে আহে গতিকে আশ্ৰয় শিবিৰ এই মুহূৰ্তলৈকে ব্যৱস্থা কৰা নাই দুঘণ্টা বা তিনি ঘণ্টাত শুকায় আকৌ সেই পূৰ্বৰ পৰিৱেশ হয় আৰু যেতিয়া নেৰানেপেৰা বৰষুণ হয় অৰুণাচলত তেতিয়া এই পাহাৰীয়া নৈসমূহ এক প্ৰকাৰ ধ্বংসাৱশেষৰ সৃষ্টি কৰে এঘণ্টা দুঘণ্টা সময় আহে তীব্ৰ সোঁত তাৰ পাছত একেবাৰে নিঃশেষ কৰি পেলাই সকলোবোৰ তাৰ পাছত আকৌ পানী শুকাই পৰে কিন্তু ৰাস্তা ঘাট যিসমূহ অনিষ্ট কৰিলে সেইসমূহ কিন্তু থাকি যায় গতিকে মই কৈছোঁ যে আশ্ৰয় শিবিৰে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই কিয়নো ইয়াত পানী হয়তো আৰু কিছু মুহূৰ্তে
এটা পাছত হয়তো ইয়াত পানী শুকাই পৰিব কিন্তু কিন্তু যেহেতু যেহেতু অৰুণাচল প্ৰদেশত খুব বেছি তাতো ৰেড এলাৰ্ট দিয়া হৈছে অসমত যি ধৰণে নেৰানেপেৰা বৰষুণ পলাক আমি দৰ্শকক ইতিমধ্যে অৱগত কৰি আহিছো যে অৰুণাচল আপুনি উল্লেখ কৰিছে যে অৰুণাচলত বৰষুণ হোৱা মানে এই ব্ৰহ্মাচান বা এনেকৈ চক্ৰখন বাঢ়ি আহে ফন্দি উঠে পাহাৰীয়া নৈ বিশেষকৈ এতিয়া অৰুণাচলত আৰু বৰষুণ হ'ব খুব বেছি পৰিমাণৰ বৰষুণ হ'ব ৰেড এলাৰ্ট দিয়া হৈছে তেনেহ'লে বিপদ ঘণ্টা কিন্তু গহপুৰবাসীৰ বাবে বাজিয়ে আছে নিশ্চয় একদম সঠিক কথা কৈছে গীতাশ্ৰী বিপদ ঘণ্টা এই মুহূৰ্তত বাজি আছে কাৰণ এই মুহূৰ্তটো বৰষুণ আহি আছে নেৰানেপেৰা অৰুণাচলত যিহেতু বৰষুণ আহি আছে ইয়াতো সেইবাবে নদীৰ পাহাৰীয়া নৈৰ জলপৃষ্ঠ বৃদ্ধি পাই আছে আৰু যেতিয়ালৈকে অৰুণাচলত বৰষুণ আহি থাকিব তেতিয়ালৈকে কিন্তু বিপদৰ আশংকা ঘনীভূত হৈ থাকিব আৰু আজি যে আচলতে বৰষুণ এৰিব তাৰ আশা খুব কম গতিকে যিকোনো মুহূৰ্তত ভয়াৱহ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব পৰাকৈ প্ৰশাসন কিন্তু সাজু থাকিব লাগিব এই মুহূৰ্তত প্ৰশাসনৰ লোকসকল য'ত য'ত মাথাউৰি ভাঙিছে য'ত দলং উটুৱাই নিছে তাত সষ্টম হৈ আছে হয়তো এনেদৰে যদি বাঢ়ি থাকে এনেদৰে যদি বিপদজনক হৈ পৰিব গহপুৰৰ পৰিস্থিতি ইতিমধ্যে বহুত ঠাইত পানী সোমাইছে পলাক আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে এই মুহূৰ্তত বিদায় লৈছো কিন্তু গহপুৰত সঁচাকৈ যেন এতিয়া ৰাইজৰ এয়া অৱস্থা আমি দেখুৱাইছো পকী দলং উটুৱাই লৈ গৈছে ঠায়ে ঠায়ে এনেকৈ বিভীষিকাৰ সৃষ্টি কৰিছে আৰু গহপুৰত এয়া কেৱল গহপুৰেই নহয় আন বিভিন্ন ঠাইত কিন্তু পানীৰ তাণ্ডৱ আৰম্ভ হৈছে কপিলী নৈখন কপিলী উফন্দি উঠিছে যদি মধ্য অসমৰ কথা কওঁ বা হোজাইত পশ্চিম কাৰ্বি আংলঙৰ লগত কেনেকৈ কপিলীৰ বা খান্দং বান্ধৰ যি স্লুইচ গেট খুলি দিয়াৰ বাবে কেনেকৈ তাত উফন্দি উঠিছে পানী বতৰ বেয়া বতৰ এনেকৈ থাকিব বতৰ বেয়া হৈ থাকিব আৰু তাৰ পৰা আচলতে এই মুহূৰ্তত অসমবাসী বিভিন্ন ঠাইৰ বাসিন্দাৰ বাবে অসমৰ ৰাইজৰ বাবে কিন্তু মুহূৰ্তে মুহূৰ্তে বৰ ভয়ানক পৰিস্থিতিৰ সন্মুখীন তেওঁলোক হৈ আছে বতৰৰ বতৰা এই মুহূৰ্তত জনাম যে অসমত মেঘালয়ত ৰেড এলাৰ্ট দিয়া হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা যি তথ্য তেওঁলোকে দাঁকি ধৰিছে 19 জুনলৈকে দুই ৰাজ্যত ধাৰাষাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে চুবুৰীয়া অৰুণাচল প্ৰদেশতো এলাৰ্ট জাৰি কৰা হৈছে আজি ৰাজ্যৰ 6 জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট বিশেষকৈ কোকৰাঝাৰ চিৰাং বাক্সা বৰপেটা বঙাইগাঁৱৰ লগতে ৰীমা হাছাও জাৰি কৰা হৈছে ৰেড এলাৰ্ট এই আটাইকেইখন এই 6খনকৈ জিলাত কোকৰাঝাৰ চিৰাং বাক্সা বৰপেটা বঙাইগাঁও ইয়াত কিন্তু লগতে ডিমা হাছাও তীব্ৰ বৰষুণ থাকিব ৰঙা হৈ থকা অসমৰ মানচিত্ৰ ৰঙা হৈ থকা যিখিনি অংশ এই অংশখিনিত কিন্তু খুব বেছি পৰিমাণৰ বৰষুণ হ'ব আগজাননী দিছে আৰু কেৱল আজি নহয় কাইলৈৰ দিনটোতো একেধৰণৰ হৈ থাকিব বতৰ এই জিলাকেইখনৰ সৈতে আন আন কেইবাখনো জিলাত 19 জুনলৈকে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই জিলাকেইখনৰ সৈতে আন কেইবাখনো জিলাত 19 জুনলৈকে অৰেঞ্জ এলাৰ্ট থাকিব কেৱল যে ৰেড এলাৰ্ট আছে তেনেকুৱা নহয় আন আন বিভিন্ন ঠাইত অৰেঞ্জ এলাৰ্ট আছে আৰু যিখিনি ঠাই কমলাবৰণীয়া হৈ আছে তাত আচলতে বৰষুণ থাকিবই খুব বেছি পৰিমাণৰ বৰষুণে থাকিব ৰেড এলাৰ্ট অৰ্থাৎ অত্যন্ত বেছি পৰিমাণৰ বৰষুণ সমান্তৰালকৈ চুবুৰীয়া মেঘালয়তো 19 জুনলৈকে ৰেড এলাৰ্ট থাকিব আৰু মেঘালয়ৰ অধিকাংশ জিলাত ৰেড এলাৰ্ট দিয়া হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা কিয়নো খুব বেছি পৰিমাণৰ বৰষুণ হ'ব খাচী হিলছত জয়ন্তা হিলছত আৰু জয়ন্তীয়া হিলছৰ উপৰি উত্তৰ গাৰো হিলছত ৰেড এলাৰ্ট দিয়া হৈছে আৰু গাৰো হিলছতে হওক বা তেনেকৈ আচলতে মেঘালয়ৰ যিটো পৰিমাণৰ বৰষুণ যদি খুব বেছি পৰিমাণ হয় যিধৰণে অৰুণাচলৰ বৰষুণ মানে অসমৰ উত্তৰাঞ্চলৰ বিভিন্ন ঠাইত প্ৰভাৱ পৰে আমি দেখুৱাইছোঁ গহপুৰত কেনেকৈ খৰস্ৰোতা নদী এতিয়া ভয়ানক ৰূপ ধাৰণ কৰিছে একে কথা ক'ব পাৰি মেঘালয়ৰ ফালৰ পৰাও মেঘালয়তো যদি খুব বেছি পৰিমাণৰ বৰষুণ হয় তেনেহ'লে বিভিন্ন ঠাই অসমৰো প্লাৱিত হয় পাহাৰৰ পৰা নমা ঢলে বা যিবোৰ নৈ নামিছে সেইবোৰ নৈ কিন্তু সম্পূৰ্ণকৈ ফন্দি উঠে বিভিন্ন ঠাই বিধ্বস্ত কৰে সহায় লৈ যায় এলাৰ্ট জাৰি কৰা হৈছে বিভিন্ন জিলাত আৰু লগতে বিজুলী ঢেৰেকনিও আহিব পাৰে বিগত সপ্তাহৰ পৰা অসমৰ লগতে চুবুৰীয়া মেঘালয়ত অব্যাহত আছে ধাৰাষাৰ বৰষুণ অৰুণাচল প্ৰদেশতো ধাৰাষাৰ বৰষুণ হৈছে ভূমিস্খলন হৈছে নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে উফন্দি উঠিছে কেইবাখনো নৈ উপনৈৰ জলস্তৰ আৰু মুঠৰ ওপৰত এতিয়া যেন মুহূৰ্তে মুহূৰ্তে বিশেষকৈ দ অঞ্চলত বসবাস কৰা বা পাহাৰৰ দাঁতিত বসবাস কৰা পাহাৰত বসবাস কৰা লোকসকলৰ বাবে যেন মুহূৰ্তে মুহূৰ্তে এতিয়া বিপদ ঘণ্টা বাজিছে এন আর
আৰ চি সম্পৰ্কে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ লিখিছে এনআৰচিৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱ শৰ্মাই। আৰু এই পত্ৰখনত বাৰু কি আছে? হিতেশ দেৱ শৰ্মাৰ যিখন পত্ৰ, অসমৰ অবৈধ অনুপ্ৰৱেশকাৰীৰ জ্বলন্ত সমস্যা সন্দৰ্ভত ইয়াত কিছু ব্যাখ্যা আগবঢ়াই তেওঁ উল্লেখ কৰিছে যে এনআৰচিৰ প্ৰচলনে এই সমস্যাৰ সমাধান আনিব বুলি বহুতে আশা কৰিছিল, কিন্তু মূৰকত এই সমগ্ৰ প্ৰক্ৰিয়াটোৱে মুখ থেকেচা খোৱা বুলি আক্ষেপ প্ৰকাশ কৰিছে। লগতে তেওঁ উল্লেখ কৰে যে এনআৰচি উন্নীতকৰণৰ প্ৰক্ৰিয়াৰ প্ৰথমজন ৰাজ্যিক সমন্বয় প্ৰতীক হাজেলাৰ কাৰ্যকালত হোৱা খেলিমেলিবোৰৰ বাবে এনআৰচি উন্নীতকৰণ প্ৰক্ৰিয়াটো বিপথে গতি কৰিলে। এনআৰচি উন্নীতকৰণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ নহওঁতেই ডেপুটেশ্যনত প্ৰতীক হাজেলাক ভূপাললৈ লৈ যোৱাৰ পিছত শৰ্মাই ৰাজ্যিক সমন্বয়কৰ পদ তেওঁ অধিষ্ঠিত হৈছিল বা তেওঁ সেই পদটো তেওঁক দায়িত্ব দিয়া হৈছিল। প্ৰধানমন্ত্ৰীলৈ দিয়া পত্ৰখনত শৰ্মাই উল্লেখ কৰিছে যে একমাত্ৰ হাজেলাৰ আমোলত হোৱা খেলিমেলিবোৰৰ বাবে লাখে লাখে টকা সন্দেহজনক নাগৰিকৰ নাম লাখ লাখ সন্দেহজনক নাগৰিকৰ নাম এনআৰচিত অন্তৰ্ভুক্ত কৰা হৈছিলে এয়া অভিযোগ হিতেশ দেৱ শৰ্মাৰ। ইয়াৰ বিপৰীতে এই থলুৱা লোকৰ নাম অন্তৰ্ভুক্ত হোৱা নাছিল এনআৰচিত। লগতে হাজেলাৰ আমোলত চূড়ান্তভাৱে বিত্তীয় খেলিমেলি হোৱাৰ, লাখে লাখে টকাৰ খেলিমেলি হোৱাৰ কথা উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীলৈ লিখা সেই পত্ৰখনত প্ৰাক্তন ৰাজ্যিক সমন্বয়কগৰাকীয়ে। আৰু এই পত্ৰখন লিখি তেওঁ কিছু গুৰুতৰ অভিযোগ আনিছে, বিশেষকৈ অভিযোগ তুলিছে প্ৰতীক হাজেলাৰ তেওঁৰ ভূমিকাক লৈ। পি এমলৈ প্ৰধানমন্ত্ৰীলৈ পত্ৰ হিতেশ দেৱ শৰ্মাৰ, অবৈধ অনুপ্ৰৱেশকাৰীক লৈ কি ধৰণে আচলতে আশা কৰা হৈছিলে অনুপ্ৰৱেশকাৰীৰ এই বিষয়টোৰ সমাধান হ'ব বুলি, কিন্তু কি হ'ল এনআৰচি মূৰকত গৈ এই বিষয়টো উল্লেখ কৰি পত্ৰ লিখিছে প্ৰধানমন্ত্ৰীলৈ হিতেশ দেৱ শৰ্মাই। শীঘ্ৰে এতিয়া ফাদিল হোৱাৰ পথত ঢকুৱাখনাৰ সুনীল গগৈৰ মৃত্যুৰ ৰহস্য। দুই এদিনতে হায়দৰাবাদৰ পৰা আহি পাবহি ডি এন এ পৰীক্ষাৰ ৰিপৰ্ট, আৰু হায়দৰাবাদৰ ফৰেনচিকত যি পৰীক্ষা নিৰীক্ষা হ'ল ফৰেনচিক পৰীক্ষাগাৰত, সেইখিনি সম্পন্ন হোৱা ডি এন এ পৰীক্ষাৰ ৰিপৰ্টৰ পিছতে কিন্তু পোহৰলৈ আহিব ৰহস্যময় সুনীল গগৈৰ মৃত্যুৰ প্ৰকৃত সত্য। মৃতদেহ আছিল কাৰ এতিয়াও নিশ্চিত হোৱা নাই। ঢকুৱাখনাত উদ্ধাৰ হোৱা মৃতদেহটো প্ৰকৃততে কাৰ? সেয়া বিজেপি নেতা সুনীল গগৈৰ নে ধুবুৰীৰ জাহাংগীৰ হুছেইনৰ মৃতদেহ, সেয়া ডি এন এ পৰীক্ষাৰ ৰিপৰ্টৰ পিছতহে উদ্ধাৰ হ'ব। কিয়নো মৃতদেহ উদ্ধাৰ হোৱাৰ আগনিশা নিৰ্দেশ হৈছিল বিজেপি নেতা তথা ঠিকাদাৰ সুনীল গগৈ। লক্ষণীয়ভাৱে তাৰ দুদিন পূৰ্বে নিৰ্দেশ হৈছিল সুনীল গগৈ কাম কৰিবলৈ যোৱা ৰাজমিস্ত্ৰী ধুবুৰীৰ জাহাংগীৰ হুছেইন। আৰু ৰহস্যজনকভাৱে দুয়োজনৰে আজি পৰ্যন্ত কোনো খা খবৰ নাই, কোনো সুংসূত্ৰ নাই, কলৈ গ'ল দুয়োজন। সুনীল গগৈৰ ঘৰৰ কিছু নিলগত এখন চুমনিত উদ্ধাৰ কৰা হৈছিলে অৰ্ধদগ্ধ মৃতদেহ এটা, যিটো অতি পৰিকল্পিতভাৱে ৰাসায়নিক দ্ৰব্যৰে জ্বলাই দিয়াৰ লগতে কাটি নিয়া হৈছিল মুণ্ড, আৰু লগতে হাত দুখন সম্পূৰ্ণকৈ জ্বলাই দিয়া অৱস্থাত উদ্ধাৰ কৰা হৈছিল। হত্যাকাণ্ডটো ইমানেই পৰিকল্পিত আছিল যে মৃতদেহৰ কাৰ হ'ব পাৰে সেয়া যাতে চিনাক্ত কৰিব পৰা নাযায়, নিৰূপণ যাতে কৰিব নোৱাৰে, তাৰ বাবে হাত দুখন জ্বলাই দিয়া হৈছিল আৰু মূৰটো আনকি কাটি পেলোৱা হৈছিল। কিয়নো মূৰটো নহ'লেও হাতৰ যি থাম ইম্প্ৰেছন থাকে সেয়া সেইখিনিৰ জৰিয়তে চিনাক্ত কৰিব পৰা যায় মৃত ব্যক্তিগৰাকীৰ পৰিচয়, যিটোৰ কোনো সুৰুঙাই ৰখা নাছিল আচলতে হত্যাকাৰী। ইফালে আনুষ্ঠানিকভাৱে যিখিনি ঢকুৱাখনাৰ মৃতদেহ সুনীল গগৈৰ যে নাছিল সেয়া অনানুষ্ঠানিক, সেয়া 90% নিশ্চিত, যদিও ডি এন এ পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছতে সকলো পোহৰলৈ আহিব বুলি আচলতে আশা কৰিছে পৰিয়ালৰ লোকে বা আন বিভিন্নজনে। আৰু ইফালে এটা বেল্টৰ টুকুৰাই অধিক ৰহস্য ঘন কৰি তুলিলে ঢকুৱাখনা সাপতীয়া নৃশংস হত্যাকাণ্ডটো। কাৰ আছিল সেই মৃতদেহ? সুনীল গগৈ নে জাহাংগীৰ হুছেইনৰ সেই মৃতদেহ আছিলে? আৰু তাকে লৈ চৰ্চা অব্যাহত আছে, কিয়নো বেল্টৰ টুকুৰা এটা উদ্ধাৰ কৰা হৈছিল। প্ৰথম অৱস্থাত জে জে এমৰ ঠিকাদাৰ তথা বিজেপি নেতা সুনীল গগৈ নৃশংসভাৱে হত্যা কৰি মুণ্ডহীন মৃতদেহ জ্বলাই দিয়া বুলি সকলো নিশ্চিত আছিল, কিন্তু শেহতীয়াকৈ যোৱা তিনিটা দিনৰ পৰা এটা বেল্টৰ টুকুৰাই খেলি মেলি লগাই দিলে সকলোখিনি। বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰা সুনীল গগৈৰ ৰাজহুৱা আদ্য শ্ৰাদ্ধ পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হ'ল ৰাইজ, কিয়নো ডি এন এ পৰীক্ষাৰ কিছু তথ্যই আউল লগাইছে। এতিয়া সকলো ডি এন এ পৰীক্ষাৰ সেই প্ৰতিবেদনলৈ তেওঁলোকে অপেক্ষা কৰিছে। সন্দেহ কৰা হৈছে মৃতদেহটো সুনীল গগৈৰ পৰিৱৰ্তে জাহাংগীৰ হুছেইনৰহে আছিল। ধুবুৰীৰ গৌৰীপুৰৰ ফলিমাৰী দ্বিতীয় খণ্ড গাঁৱৰ জাহাংগীৰক মিস্ত্ৰী হিচাপে নিয়াৰ দুমাহৰ পিছতে নিখোজ হৈছিল, তাৰ দুদিন পিছতে নিখোজ হৈছিল সুনীল গগৈ। ইফালে জাহাংগীৰৰ ঘৰতো হাহাকাৰ লাগিছে নিৰুদ্দেশ হোৱা এই ঘটনাৰ পিছতে। সুনীল গগৈ নিৰুদ্দেশ হোৱা দুদিন পূৰ্বে নিখোজ হৈছিল জাহাংগীৰ।
জাহাঙ্গীর হুসেইন আছে তেওঁৰ দুগৰাকী কন্যা সন্তান আনহাতে সুনীল গগৈৰ অত্যাধিক ঋণ থকাৰ তথ্য পোহৰলৈ আহিছে যদিও নিশ্চিত হোৱা নাই এইবোৰ কথা নিখোজ হোৱাৰ পূৰ্বে কেইবাটাও ইনচুৰেঞ্চ কৰিছিল সুনীল গগৈয়ে জাহাঙ্গীর হুসেইনক সুনীল গগৈয়ে দিবলৈ আছিল পাঁচ লাখ টকা এই কথা প্ৰকাশ কৰিছে জাহাঙ্গীর হুসেইনৰ পত্নীয়ে পৰিকল্পনা কৰি পৰিকল্পিতভাৱে সুনীল গগৈয়ে জাহাঙ্গীর হুসেইনক হত্যা কৰি বহিৰাজ্যলৈ পলায়ন কৰা তেনেকুৱা ধৰণৰ সমগ্ৰ ঘটনাক অন্য দিশে নিয়াৰ চেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে কিয়নো মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ইংগিত দিছে যে উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈৰ নাছিল অৱশ্যে এতিয়াও ডি এন এ পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছতহে নিশ্চিত হ'ব সেই কথা ইফালে সুনীল গগৈৰ মৃত্যু সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া মৃতদেহটো সুনীল গগৈৰ হোৱাৰ সম্ভাৱনা কম 90% নিশ্চিত সুনীল গগৈৰ মৃতদেহ নহয় বুলি আৰু আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ এই তথ্য কিন্তু মোৰ কথা 100% বিশ্বাস কৰিব নালাগে বুলিও ক'লে মুখ্যমন্ত্ৰীয়ে চি এফ এল হায়দৰাবাদে লেবৰেটৰীয়ে অৰ্থাৎ মঙল বুধবাৰৰ ভিতৰত ৰিপৰ্ট দিব এতিয়া সেই ৰিপৰ্টলৈ অপেক্ষা আচলতে সকলোৱে কৰিছে ডি এন এ টেষ্টৰ বাবে সংগ্ৰহ কৰা ইতিমধ্যে যি নমুনা সেয়া পৰীক্ষা নিৰীক্ষা হৈছে সুনীল গগৈৰ পৰিয়ালৰ সদস্য আৰু জাহাঙ্গীৰৰ ভাতৃৰ নমুনা লোৱা হৈছিল ৰিপৰ্ট অহাৰ পিছত পোহৰলৈ আহিব প্ৰকৃত তথ্য 1 জুনত ঢকুৱাখনাত উদ্ধাৰ হৈছিল মুণ্ডবিহীন মৃতদেহ এখন চুমনিত উদ্ধাৰ কৰা হৈছিল অৰ্ধদগ্ধ অৱস্থাত এই মৃতদেহ পুলিচে মোক জনোৱা মতে অৱশ্যে আনুষ্ঠানিক ফৰেনচিকৰ কাম চলি আছে পুলিচৰ অনুসন্ধান মতে সেই মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা অতিকে কম এইটো এক প্ৰকাৰ সুনীল গগৈ মৃতদেহ নহয় বুলিয়েই ক'ব পাৰি এনেকুৱা এটা পৰ্যায়ত আমাৰ ইনভেষ্টিগেশ্যনে আহি পাইছে পুলিচৰ অনুসন্ধান মই বহুত কমেণ্ট দিয়াটো উচিত নহয় কিন্তু যিখিনি আমি পাৰিপাৰ্শ্বিক বা পৰিৱেশগত ইনকোৱাৰী হৈছে চাৰ্কামটেঞ্চিয়েল ইনকোৱাৰী হৈছে সেই গোটেই ইনকোৱাৰীখিনি যদি দেখা যায় তেতিয়াহ'লে ই এক প্ৰকাৰ 90% আমি কনফাৰ্ম বুলি ক'ব পাৰোঁ যে মৃতদেহটো সুনীল গগৈ নহয় তেনেকুৱা ইফালে এই মুহূৰ্তৰ আন এক খবৰ বিজেপি নেতা সুনীল গগৈ জাহাঙ্গীৰক দিবলৈ আছিল 5 লাখ টকা হেনো এই কথা প্ৰকাশ কৰিছে জাহাঙ্গীৰৰ পত্নী আৰু ভাতৃয়ে জাহাঙ্গীৰক প্ৰায় 5 লাখ টকা দিবলৈ আছিল বাকী সুনীল গগৈয়ে আনকি ঈদৰ সময়তো ঘৰলৈ আহিবলৈ দিয়া নাছিল জাহাঙ্গীৰক পত্নীয়ে সন্দেহ কৰিছে জাহাঙ্গীৰক সুনীল গগৈ হত্যা কৰি পলায়ন কৰিছে কিয়নো আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে সুনীল গগৈ নিৰুদ্দেশ হোৱাৰ পূৰ্বে সলনি কৰিছিল বেংকৰ সৈতে সংযোগ থকা ফোন নম্বৰ লগতে নিখোজ হোৱাৰ কেইটামান দিন আগতে কেইবাটাও ইঞ্চুৰেঞ্চ বীমা কৰাইছিল সুনীল গগৈয়ে উল্লেখযোগ্য যে ঘটনাৰ দুমাহ পূৰ্বে সুনীল গগৈৰ ঘৰলৈ কাম কৰিবলৈ গৈছিল জাহাঙ্গীৰ হুসেইন আৰু ইফালে জাহাঙ্গীৰ হুসেইনৰ পত্নীয়ে অনা এই অভিযোগক কিন্তু নচাত কৰিছে সুনীল গগৈৰ পত্নী বা পৰিয়ালে সন্দেহ কৰা হৈছে সুনীল গগৈ বহিৰাজ্যত পলায়ন কৰি আছে জাহাঙ্গীর হুসেইন তেও কোত কাম করে ধেমাজি জকুয়াখানা কার আন্ডার কাম করে সুনীল গগৈ কি হয়েছে ঘটনাটো কি জানে আপনি ভোট দিবে আসি নাই মহাজনটা আসবে দেনা সুনীল গগৈ টেহা পয়সা নিয়ে একবারে ঘরত যাবি ঘরত যে ঘর বাড়ি ভাল কবি টেহা যায় বলো টেহা পয়সা দিয়ে রেবার মিস্ত্রি খায় কথা আগত হৈছিল একদিনে কথা আমি সবার সাথে কথা কৈছে
যেতিয়া নিরুদ্দেশ হয়েছে তার পিছত কথা হওয়া নাই না তারপর কথা হয় নাই না একেবারে ফোন না কেউ ফোন করে জানা নাই এটা কি আপনারা কি ভাবে পয়সার কারণে হত্যা করা হয়েছে নাকি হয় পয়সার পাইনি কি কিমান টাকা পায় 5 লাখ টাকা মুঠৰ ওপৰত এতিয়া কথা বতৰাবোৰ এনেকুৱা যে মৃতদেহ কাৰ আৰু এজনৰ যদি মৃতদেহ হয় তে আনজনৰ খা খবৰ ক'ত লাভ কৰা যাব আনজন কলৈ গ'ল ধুবুৰীৰ পৰা আমাৰ হৈতে এই মুহূৰ্তত জ্যোতিৰ্ময় চক্ৰৱৰ্তী আমাৰ সাংবাদিক সংযুক্ত হৈছে জ্যোতিৰ্ময় এই গোটেই ঘটনা কিন্তু দিনক দিনে ৰহস্যৰ ভিতৰলৈ সোমাই গৈ আছে দিনে পৰীক্ষাহে হয়তো ক'ব যে মৃতদেহ কাৰ আছিল নিশ্চয় গীতাশ্ৰী চাওক ৰাতিপুৱা আমি তেওঁলোকৰ ঘৰত গৈছিলোঁ জাহাংগীৰৰ ঘৰত গৈছোঁ আৰু এটা কথা তেওঁলোকে স্পষ্টকৈ কৈছে এতিয়া তেওঁলোকে নিশ্চিত নহয় কিন্তু কালি মুখ্যমন্ত্ৰীৰ ভাষ্যৰ পিছত তেওঁলোকে কিছু পৰিমাণে হ'লে নিশ্চিত হৈছে আৰু তেওঁলোকে বিচাৰিছে যে তেওঁলোকৰ যদি মৃতদেহটো তেওঁলোকৰ হয় তেতিয়াহ'লে সেয়া স্পষ্ট কৰক আৰু ডি এন এ পৰীক্ষাৰ যি ৰিপৰ্ট আছে সোনকালে যি এফ এছ এলৰ পৰা পৰীক্ষাৰ ৰিপৰ্ট আহিব সোনকালে প্ৰদান কৰক আৰু এটা কথা স্থানীয় ৰাইজে আৰু এটা কথা জাহাংগীৰ পৰিয়াল বা স্থানীয় ৰাইজে আৰু এটা কথা উত্থাপন কৰিছে যে জাহাংগীৰ একমাত্ৰ সেই পৰিয়ালটো উপাৰ্জনকাৰীৰ সদস্য আছিল আৰু জাহাংগীৰৰ উপাৰ্জনৰ ওপৰতে গোটেই পৰিয়ালটো পোহপাল দি আছিল তেনে ক্ষেত্ৰত জাহাংগীৰ নিৰুদ্দেশ হৈ যোৱাৰ পিছৰ পৰাই কিন্তু পৰিয়ালটো কিন্তু আচলতে এক শোচনীয় অৱস্থা বৰ্তমানে হৈছে দুগৰাকী কন্যা সন্তান আছে এগৰাকী প্ৰায় 11 বছৰ বয়স এগৰাকী প্ৰায় 6 বছৰ বয়স দুগৰাকী কন্যা সন্তান আছে জাহাংগীৰৰ আৰু জাহাংগীৰৰ বৃদ্ধ মাতৃ আছে ঘৰত পৰিয়াল আছে আৰু এই গোটেই পৰিয়ালটো কিন্তু বৰ্তমানে এক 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 শোকাকুল পৰিৱেশৰ লগতে এক সাংঘাতিক ধৰণে এক শোচনীয় পৰিৱেশত পৰিছে কাৰণ তেওঁলোকে ইয়াৰ পৰা গৈ লখিমপুৰ গৈ আচলতে সমগ্ৰ কথা তেওঁলোকে তেওঁলোকৰ জানিবলৈ ইচ্ছা থাকিলে তেওঁলোকে যাবলৈ তেওঁলোকৰ সমৰ্থ নাই এক কথাত আৰু যিহেতু জাহাংগীৰৰ যি ভাতৃ আছে জাইদু তেওঁ বৰ্তমানে লখিমপুৰত আছে জাহাংগীৰৰ লগত একেলগে কাম কৰিব গৈছিল তেওঁ এতিয়া ঘৰলৈ আহি পোৱা নাই গোটেই বস্তুটো পৰিয়ালটো আচলতে এক এক সাংঘাতিক এক ধৰণৰ পৰিৱেশ আছে তেওঁলোকে সাংঘাতিক চাপত বা তেনেকুৱা এটা পৰিৱেশৰ মাজেৰে তেওঁলোকে পাৰ কৰিছে এতিয়া চাওক দুখন ঘৰ চাবলৈ গ'লে ধুবুৰী ঘৰ এখন আৰু আনফালে লখিমপুৰৰ ঘৰ এখন ঢকুৱাখানাৰ ঘৰ এখন এই দুখন ঘৰতে এতিয়া হাহাকাৰ অৱস্থা এফালে সুনীল গগৈ 5 লাখ টকা দিবলৈ জাহাংগীৰক বাকী আছিল তেনেকুৱা ধৰণৰ কথা বতৰা উত্থাপন হৈছে সুনীল গগৈৰ পৰিয়ালে নাকচ কৰিছে সুনীল গগৈৰ পৰিয়ালেও এই দাবী কৰিছে যে যদি সুনীল গগৈৰ মৃতদেহ নহয় তেনেহ'লে সুনীল গগৈক উলিয়াই আনি দিয়ক সুনীল গগৈ ক'ত আনহাতে সেয়া জাহাংগীৰ ক'ত এই ধৰণৰ প্ৰশ্ন ধুবুৰীৰ পৰিয়ালটোৰ গীতাশ্ৰী এটা বস্তু ইয়াত স্পষ্ট হৈ পৰিছে যে গোটেই বস্তুটোত আছে গোটেই ঘটনাটোত কিন্তু সাংঘাতিক ধৰণৰ কিবা এটা ষড়যন্ত্ৰ আছে ইয়াৰ অন্তৰালত কাৰণ নহ'লে আজি 5 বছৰে জাহাংগীৰ কিন্তু সুনীল গগৈৰ তাতে কাম কৰি আছিল তেওঁৰ লগত 5 বছৰ ধৰি তেওঁৰ লগত কৰ্মব্যস্ত আছিল আৰু নিৰ্বাচনত ভোট দিবলৈ তেওঁ অহা নাই 30 তাৰিখে ফোন কৰিছিল জাহাংগীৰে তেওঁ প্ৰত্যেক আধাৰ কাৰ্ড আৰু ভোটাৰ আই কাৰ্ড বিচাৰি ফোনটো কৰিছিল তাৰ পিছৰ পৰা তেওঁ ফোনটো চুইচ অফ আৰু 1 তাৰিখে এই ঘটনাটো সংঘটিত হৈছে 1 তাৰিখে এটা মৃতদেহ পোৱা গৈছে যাৰ শিৰচ্ছেদ কৰা এটা মৃতদেহ পোৱা গৈছে বুলি আমি এইবোৰ ক'ব লাগিব এই মৃতদেহটো কাৰ জাহাংগীৰৰ কি অৱস্থাত আছে বা সুনীল গগৈ ক'ত আছে এই সমগ্ৰ কথাটো এটা যদি এজনৰ মৃতদেহ হয় তেনেহ'লে আনজন কিন্তু ক'ত আছে সেই বিষয়টো আছে অকণমান ৰ'ব জ্যোতিৰ্ময় আমি যিহেতু সুনীল গগৈৰ পৰিয়ালৰ কথাও ক'ব লাগিব পৰিয়ালৰ ভাষ্য আছে বিশেষকৈ সুনীল গগৈৰ পত্নীয়ে কিছু কথা উত্থাপন কৰিছে সেয়া আগবঢ়াম কৈয়ে আছো আৰু যদি জাহাংগীৰ হয় জাহাংগীৰক কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওকি আৰু যদি মোৰ মানুহজনেই কিবা কৰিছে দুখী হয় তেওঁকো মোৰ চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক তেওঁলোকে যদি ইমানখিনি পাইছে আৰু ক'ৰবাত ভূটান নে নেপাল নে ক'ত আছে বুলি কিবা কোৱা শুনিছোঁ তেওঁলোকে যদি জানে তেওঁক উলিয়াব পৰা নাই কিয় উলিওৱাত কিয় ব্যৰ্থ হৈছে সেইটো কাৰণে তেওঁলোকৰ কিবা হাত আছে নেকি সেইবোৰ মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত গেছটো মানে তেওঁলোকে বেলেগ খাললৈ ঢাল খুৱাবলৈ বিচাৰিছে এয়া সুনীল গগৈৰ পত্নীৰ যি অভিযোগ তেওঁ এটা কথা কৈছে যে কেছ বেলেগ ফালে ঢাল খোৱাৰ এটা চেষ্টা মুঠৰ পৰা দুয়োখন ঘৰত পৰিৱেশকে যে এটা শোকাকুল পৰিৱেশ কি মুহূৰ্তত কোন খবৰ আহে তেয়া কোনো ঠিকনা নাই সেয়া আমি আমি এই বিষয়টো লৈ আৰু এটা প্ৰশ্ন আপোনালৈ আগবঢ়াম যে কি হৈছিলে কোনোবা যদি পলায়ন কৰি আছে আৰক্ষীৰ কিন্তু ভালেকেইটা দিন পাৰ হৈ গৈছে আৰু এতিয়া সকলোখিনি নিৰ্ভৰ কৰিছে সেই ডি এন এ পৰীক্ষাৰ প্ৰতিবেদনৰ ওপৰত চিনাক্ত কেনেকৈ কৰা হ'ব কিন্তু আনহাতে আনজন এজনৰ মৃতদেহ প্ৰমাণিত হ'লে আনজন ক'ত সেই প্ৰশ্নটো ৰৈ যাব
হয় গীতাশ্রী চাওক, দুটা দুজনকে মানুহ নিখোজ হৈ আছে এক কথা কবলৈ গলে, আৰু দুজন মানুহৰ ভিতৰত এজন মানুহ জাহাঙ্গীৰ বুলি কালি যিহেতু মুখ্যমন্ত্ৰী কলে প্ৰায় 90% এয়া স্পষ্ট যে সেয়া সুনীল গগৈ নহয়, তেতিয়াহ'লে সেয়া জাহাঙ্গীৰ নেকি? সেই প্ৰশ্ন কিন্তু বৰ্তমানে উত্থাপন হৈছে। আৰু এটা কথা, ডি এন এ পৰীক্ষাৰ কথা কোৱা হয় যে জাহাঙ্গীৰৰ যে ভায়েক জাহিদু তাতেই আছে, লক্ষীমপুৰ ঢকুৱাখানতে আছে, তেওঁৰ পৰা চেম্পল সংগ্ৰহ কৰা হৈছে আৰু দ্বিতীয়টোৰ পৰা চেম্পল সংগ্ৰহ কৰা হৈছে, এফএলএছৰ পৰা পৰীক্ষা কৰি আহিব হায়দৰাবাদৰ পৰা, অহাৰ পিছত মংগল বা বুধবাৰে বা তেনেকুৱা আৰু দুদিনৰ ভিতৰত আহি যাব। কিন্তু এটা কথা গীতাশ্রী কব লাগিব, ৰাতিপুৱা যেতিয়া আমি গৈ আজি তেওঁৰ এই ঘোড়া মৰা ধুবুৰীৰ পৰা কিছু নিলগত ঘোড়া মৰা চহৰত আচলতে ঘৰ, যেতিয়া উপস্থিত হলো শোকাকুল এক পৰিৱেশ, মাতৃ কন্যা পত্নী সকলে কান্দিছে, কেৱল একোৱেই কব পৰা নাই কেমেৰাৰ সন্মুখত, তেওঁলোকে কেৱল কান্দিছে, তেওঁলোকৰ খালি এটাই কথা, উৎসৱ এটা কালি এটা ঈদৰ দিন গুচি গৈছে আৰু সেই উৎসৱৰ সময়ত তেওঁলোকৰ পৰিয়ালৰ যি মূল কৰ্ম কৰা মানুহজন, যিজন পৰিশ্ৰম কৰি গোটেই পৰিয়ালটো চলায়, সেই কৰ্ম কৰা মানুহজন তেওঁলোকৰ লগত নাই আৰু সেই কথাত কিন্তু তেওঁলোকে যথেষ্ট উকাহত হৈ পৰিছে। এক কথাত কবলৈ গলে তেওঁলোকে কেৱল কান্দিছে, তেওঁলোকে চৰকাৰলৈ আবেদন কৰিছে যে অতি সোনকালে তেওঁলোকৰ জাহাঙ্গীৰ। লগতে আন কেইটামান প্ৰশ্ন হয়তো থাকি যাব জ্যোতিময়, যে কেনেকৈ এই কিবাকে বা কেনেবাকৈ জাহাঙ্গীৰে কিবা কৈছিল নেকি ইয়াৰ পূৰ্বে নিৰ্দেশ, বা জাহাঙ্গীৰৰো যদি খা খবৰ নাই, ক'ৰবাত কিবা কৈছিল নেকি, ভাতৃ আছিল একেলগে কাম কৰিবা পৰিয়ালক, এইবোৰ প্ৰশ্ন আহি পৰিব। আমি বিদায় লৈছোঁ এই মুহূৰ্তত, আপোনাৰ পৰা ধন্যবাদ এইখিনি আপডেট আমাক জনালে। কিন্তু সেইকেইটা প্ৰশ্ন আছে যে কাৰোবাক কিবা কৈছিল নেকি জাহাঙ্গীৰে। ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ। My turn still no hoy.